नमस्कार এই মুহূৰ্তত জনাইছো 2023 বৰ্ষৰ মেট্ৰিক আৰু হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ বাবে এটা ভাল খবৰ এবাৰ কিমান মাৰ্ক পালে মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব লেপটপ আৰু হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব স্কুটি হবিহে ছাত্ৰ ছাত্ৰীসকলক জনাম আজি এইটো ভিডিঅৰ জৰিয়তে কিমান কাট অফ মাৰ্ক ৰাখিছে এবাৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ লেপটপ আৰু স্কুটিৰ বাবে হেকলৈকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅটো মনোযোগেৰে চাই থাকিবা এই মুহূৰ্তত জনাইছো মেট্ৰিক আৰু হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ বাবে এক ডাঙৰ খবৰ কৈছে যে হায়াৰ ছেকেণ্ডাৰীত প্ৰথম বিভাগত লাভ কৰা ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব স্কুটি ছাত্ৰও লাভ কৰিব স্কুটি এবাৰ ছাত্ৰীও লাভ কৰিব স্কুটি যদি ছাত্ৰ বা ছাত্ৰীগৰাকী 60%ৰ ওপৰত থাকে আৰু মেট্ৰিকৰ বাবে আহিছে ভাল খবৰ মেট্ৰিকত ভাল ফলাফল কৰাসকলক আনন্দৰাম বৰুৱা বঁটা অৰ্থাৎ লেপটপ প্ৰদান কৰিব অসমৰ শিক্ষা বিভাগে এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে অৰ্থাৎ ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ বাবে এক ডাঙৰ খবৰ প্রথম স্থান লাভ করে নবম শ্রেণীর যদি কোনো পরীক্ষার্থী উত্তীর্ণ হয় তেনহলে সেই পরীক্ষার্থীয়ে লাভ করব টেবলেট আর সরকারি পাদেশিত মাধ্যমিক বিদ্যালয়ের নবম শ্রেণীর ছাত্র ছাত্রীলৈ বিনামূল্যকৈ অসম সরকারের তরফ পৰা সাইকেল প্রদান করা হব আর উচ্চতর মাধ্যমিকর পরীক্ষা প্রথম বিভাগত উত্তীর্ণ লৈ সরকারের স্কুটি লড়াও পাব স্কুটি আর ছোৱালীও লাভ করব এবার স্কুটি যদি 60%ৰ ওপৰত থাকে মেট্রিকর ছাত্র ছাত্রীর বাবে ছাত্ৰ ছাত্ৰীসকলৰ বাবে লেপটপ দিব এবাৰ এবাৰ লেপটপ পাব যিসকল ছাত্ৰ ছাত্ৰীয়ে 60%ৰ ওপৰত থাকিব সেইসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষাৰ্থীৰ বাবে এইটো সুখবৰ আছিল এবাৰ মাৰ্ক থাকিব মেট্ৰিকৰ বাবে 60%ৰ ওপৰত আৰু লেপটপ পাবৰ কাৰণে আৰু ছাত্ৰ ছাত্ৰীসকলে যদি নৱম শ্ৰেণীত 60%ৰ ওপৰত থাকে তেনেহ'লে লাভ কৰিব টেবলেট আৰু হায়াৰ ছেকেণ্ডাৰীত যদি ছাত্ৰ ছাত্ৰীসকলে 60%ৰ ওপৰত থাকে তেনেহ'লে লাভ কৰিব এখন কয় স্কুটি।